নিজে ইনকাম কৰো নিজে লগাওঁ কাৰো পৰা দহ টকা পইচাও নলওঁ খেতি উপাৰ্জনতকৈ

নিজেও কাম কৰি থাকে তেখেতে কি কৰিছিলে বাইদেউখিনি বেঙেনা বেঙেনা সাৰ দি আছিলে গোটেইখিনি কাম নিজাবগে কৰে কিমান বছৰৰ পৰা আপুনি খেতি কৰিব লগত জড়িত হৈ আছে কিমান দিনত প্ৰথমত বিঘা কৰিছিলো বাষষ্ঠি বিঘা কৰিছিলে এতিয়া মই পঁচিছ বিঘা মান পঁচিছ বিঘা কৰিছে বহি লওঁ বেঙেনাৰ লগত চাই চাই কথা পাতো বেঙেনা খুব ধুনীয়া হৈছে কিমান কিমান কৰিছে আপুনি কাম কৰিছিলে আপুনি কৰক আপুনি লাগক আপুনি নিজৰ কামত লাগক মোৰ কাৰণে আপুনি সময় নষ্ট কৰিব নালাগে বেঙেনা আপুনি কি কৰিছে এতিয়া বেঙেনা জপন কৰিছে এতিয়া মই পাতবিলাক কাটি দিছো আৰু সাৰ খুৱাইছো বন চন উঘালি কি সাৰ দিছে দিৰে পি দিছো আকৌ পটাছ দিছো পটাছ দিছে ইয়াতে মিক্স কৰি দিছে পটাছ আৰু দিছে এনেই আপুনি কিমান কিমান বিঘা কি কি খেতি কৰিছে মই প্ৰথম লাই মূলা কৰিছিলো তিনি বিঘা মান তাৰ পৰা মটৰ দিছিলো ছবিঘা মান মটৰ মাজত ৰঙালাও দিছিলো তাৰপৰা আলু কৰিছিলো তিনি বিঘা ৰঙালাও কৰিছিলো অ সোতৰ বিঘা মান ৰাও বিক্ৰী কৰি ৰঙালাও বিক্ৰী কৰি শেষটো গোটেইটো ৰঙালাও আছিলে ইয়ালৈকে ইয়ালৈকে সেই হাবি খিনি যে সেইখিনি চব ৰঙালাও আছিলে ৰঙালাওৰ মাজত এপাতি ওলকবি দিওঁ এপাতি ৰঙালাও দি যেনেকে ওলকবি আপোনাৰ ওলকবিও খুব ধুনীয়া সেইফালে ওলকবি ধুনীয়া চাইজ হৈছে এইকেইটা ওলকবি এটা চিঙিব পাৰি নেকি পাৰি দিয়কচোন আপুনি এটা কওকচোন এটা খেতি পদ্ধতিটো আপোনাৰ পদ্ধতি কেনেকৈ কৰিছে আপুনি সেইটো জানিব পাৰে বিচাৰিম

মতা দুজন দুগৰাকী আছে তাৰপৰা সময় সাপেকে বিশ পঁচিশ জন লগাও আপুনি সময়ে লগাওঁ নিজে ইনকম কৰো নিজে লগাওঁ কাৰো পৰা দহ টকা পইচাও নলওঁ মই নিজে চৰকাৰৰ ফালৰ পৰা দিছিলে ৰেহাই মূল্যত এখন ডাঙৰ ট্ৰেক্টৰ মহেন্দ্ৰ

তেওঁলোকে খেতি কৰিবলৈ মানে কয় যে মানুহে পঢ়া শুনা শিক্ষিত হৈ আছে তাতে যদি মন প্ৰতি খেতি কৰে কাৰণ সেই উপাৰ্জনতকৈ চাকৰি উপাৰ্জন বেছি হ'ব নোৱাৰে কাৰণ খেতিত যদি ভাল ধৰণে কৰে বহু টকা উপাৰ্জন হয় ইয়াৰ পিছত ৰঙালাওটো উঠাৰ পিছত এক দুমাহ গেছ দি পেনে মই আকৌ বাম খেতিত শাওণ মাহটো আপুনি কিবা বতাহ পাবলৈ সক্ষম হৈছে কি কি ধৰণৰ বতাহ পাইছে খেতি ল'বাহ মানে এই ওচৰ চুবুৰীয়া বাৱনবাৰী মৰাণ সেইখিনি প্ৰায় বতাহ পাইছো মানে এখন পত্ৰ দিয়ে চেলেং দিয়ে গামোচা দিয়ে তেনেকে দিয়ে বিৰঙ্গনা হেৰিয়াত দিছিলে মই পাঠদানটো দিছিলো যে এগ্ৰিকালচাৰ আকৌ কেনেকে মানুহ বিলাক গোটাই থৈছিলে পাঠদান দিয়া পাঁচ হেজাৰ পইচা দিছিলে দুঘণ্টাত নিমাতী ঘাটৰ নৱনীতা দাস আহি কন্যা তাৰপা আৰু তাত দিছিলে চেলেং এখন গামোচা টকা পাঁচ হেজাৰ তাৰপৰা টফি এটা টুপি এটা পাতৰে দিছে কিন্তু গেছ ৰেডি কৰি থৈছিলে মানে ডিব্ৰুগড়ত পাইছিলো এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট ডি চি এ সম্বৰ্ধনা জনাইছিলে যেতিয়া এখন শৰাই এখন চেলেং এখন গামোচা

টিভি দেখাইছিলো নেজি মূলাছিলো চক এইটো তিনি কেজি আঢ়ৈ কেজি হৈ যাব নহব জানো বেছি হ'ব চক মোক দেখাও এইটো চক মাটিতো চাহ হৈছে নে নাই সেইটো চাই লওঁ যেতিয়া কলা এ সেউজীয়া ৰং এটা আহে তেতিয়া মই সাৰ পুলি চুলি প্ৰয়োগ কৰো

আচল কথা হ'ল সেয়া টকা নথকা ৰিজনটো হ'ল আপোনালোকে টকা নথকা বুলি বহুত এটা অবজেকশ্যন কৰে সেই কথাটো হ'ল বাইদেৱে কোৱা নিছিলে সময়ত টকা নাছিলে অ'কে মই কোনোবা এটা গোটৰ পৰা লৈছিলো কৈছিলো লছ খালো দি মেলি যাওঁ বহাগ বাইদেউৰ পৰা আমি উদ্যম আছে আপোনালোকে কোনো বস্তুৱে পইচাও আপোনালোকৰ কাৰণে একো কনষ্টেণ্ট হব নোৱাৰে যেনেকৈ আইতাৰ কাৰণে হোৱা নাই বাইদেউৰ কাৰণে যেনেকৈ হোৱা নাই পইচাটো কোনো ক্ষেত্ৰত নহয় তেওঁ বেলেগৰ গোটৰ পৰা পইচা লৈও নিজৰ খেতি আগবঢ়াইছে মাটি ক্ষেত্ৰত এতিয়া মাটিৰ পচন্দটো কি কওঁ মাটি পচন্দটো তেওঁলি

সেইবাবে বহুতত মাটি থকা মানুহে কিন্তু মাটি এনেই পৰি আছে খেতিহে কৰিব চ' আপোনালোকে তেওঁলোকৰ আধি চিষ্টেমত লৈও কামখিনি কৰিব পাৰে এতিয়া স্পেয়াৰ দৰৱ পাতি ইউজ কৰা প্ৰতিটো বস্তু মই নিজে কৰোঁ কাৰণ তেওঁলোকে সেই স্পেয়াৰ কৰিলে দৰৱ পাতিবিলাক য'ত ত'ত পেলাই দিয়ে ভাল ধৰণে স্পেয়াৰ নকৰে দিব লাগে আগত দিব গুৰিত দহটালৈকে তুমি চাই থাকা মই এতিয়াই মাৰি দিম দহ ইস্পিয়া মাৰি দিম একেদিনাই একেদিনাই কাৰণ মই একেদিনাই মানে এবাৰ পানী কঢ়িয়াই দিবলৈ মানুহ এজন লওঁ আৰু মই শেষ কৰি দিওঁ সঁচাকৈ মই আজিৰ এই উপস্থাপনটো আপোনালোকৰ আগত কৰিবলৈ পাই বহুত আনন্দ হৈছোঁ কাৰণ এগৰাকী সঁচাকৈ পথাৰত থকা পথাৰত কাম কৰি থকা এগৰাকী আইতা বুলিয়েই কৈছোঁ তেখেতক মই আপোনালোকৰ আগত চিনাকি কৰি দিছোঁ বহু বিভিন্ন ধৰণৰ বঁটাও পাইছে আৰু একেবাৰে যিখিনি ৰ কথা তেখেতে সেইখিনি কথাই আমাক কৈছে তেখেতৰ বয়সটো যদি কওঁ তেখেতে মানে বয়সটোও তেখেতে একজেক্টলি ক'ব নোৱাৰে মানে কোৱা কৰিব পৰা নাই মই ভাবিছোঁ যে তেখেতে ছিক্সটি ফাইভৰ প্লাছ এজ হ'ব ডেফিনেটলি হ'ব আৰু বহু কষ্ট কৰি আছে আইতাই মানুহো বহুত কেইজন সংস্থাপিত কৰিব চাৰিগৰাকী তেখেতৰ লগত জড়িত হৈ আছে তেখেতে দুগৰাকী ছোৱালীক বিয়া দিলে নিজৰ খেতি কৰিয়েই লগতে ৰাজহুৱা কামো বহুতখিনি কৰি কৰিছে থানৰ যিখন গেট তেখেতে ধুনীয়াকৈ বনাই দিছে খেতি কৰ্ম কৰিয়েই আৰু খেতি কৰ্ম কৰি চলিব পাৰেনে নোৱাৰে মই এটা লাষ্ট প্ৰশ্ন তেখেতক সুধিম খেতি কৰ্ম কৰি এটা পৰিয়াল চলিব পাৰে নে নোৱাৰে এটা পৰিয়াল চলিব পাৰে চাৰি পাঁচটা পাৰে একজেক্টলি এই সঁচাকে শুনি মই আপোনালোকে দেখিব চাগে দেখিছেনে গোজবাঞ্চ বুলি কয় যি ওলাই আহিছে যাৰ গুটি ওলাই অহাটো ওলাই আহিছে মই একচুৱেলি এই কথা তেখেতৰ পৰা এক্সপেক্ট কৰা নাছিলো তেখেতে কৈছে যে তেখেতৰ পৰিয়ালটো চলিব পাৰে লগতে আৰু চাৰি পাঁচ ঘৰ পৰিয়ালো চলাব পাৰি খেতি কৰিলে দহ পোন্ধৰঘও চলাবলি যদি ভিডিঅ'টো চাই ভাল পালে বন্ধুবৰ্গৰ মাজত এবাৰ শ্বেয়াৰ কৰিবলৈ নেপাহৰিব আৰু আইতাক উৎসাহ জনাব আইতা আপোনালৈ অশেষ ধন্যবাদ আকৌ এদিন আহিম আকৌ দেখাম আইতাক আৰু আপোনালোকক অনুপ্ৰেৰণা ডেফিনেটলি এই ভিডিঅ'ৰ নিচিনাত অনুপ্ৰেৰণা আপোনালোকৰ হ'ব নোৱাৰে মই ভাবোঁ যদি ইউটিউবত চাই আছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আহিলে আপোনালোকে যাতে নটিফিকেশ্যন পাব পাৰে আৰু ধুনীয়াকৈ আপোনালোকে এটা উৎসাহ হ'ব পাৰে ব্যৱসায় লাইনৰ বিষয়ে বহুতখিনি কথা দি থকা হয় আপোনালোকে চাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ফেচবুকত যদি চাই আছে ওপৰতে ফল' বটন এটা আছে ফল' কৰি যাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিব বাইদেউ ধন্যবাদ আকৌ এবাৰ কৈছো ধন্যবাদ থেংক ইউ আৰু বোলে মোক আলু অলপ দিয়ে পঠিয়াই আৰু যিখন চাঙত জঁপিয়াই পিনি উঠিছে আৰু ৰঙালাও দিছে নেকি বাপৰে আইতাই মোক দেখিছেনে এইফালে পানী দিছে আলু আৰু এইফালে ৰঙালাও এটা দিছে কওকচোন কি এগ্ৰিকালচাৰৰ কথা আপুনি কিবা এটা কৈ আছিল